হেল্ল' গাইজ, গুড মৰ্ণিং। আজি আমি গৈ আছোঁ ডিব্ৰুগড় যাম, আৰু কালিলৈ সকাম আছে, সেইটো কাৰণে আজি আমি চবেই ঘৰলৈ ওলাইছোঁ। আৰু বিহু বতৰ বাৰু, সেইফালে চবেই ওলাইছোঁ সেইদিনাখন। ঠিক আছে, এতিয়া গৈ থাকোঁ, গৈ পাই আপোনালোকক আজি যাম গাঁৱৰ ঘৰলৈ, গাঁৱৰ ঘৰখন দেখাম অকণমান কিমান পাৰোঁ, তো আপোনালোকে চাই থাকিব। এতিয়া মৰাণত পাইছোঁহি, বেদাহঁতে হ'ল চিপছ কিবা কিবি ল'বলৈ গৈছে, এইফালে বজাৰ মাছ ল'বলৈ গৈছে, আৰু কিবা কিবি হোটেলৰ পৰা মিঠাই চিঠাই এনেকৈ লৈ ল'ব গৈছে। মই গাড়ীতে বহি আছোঁ এতিয়া। এইফালে পূৰা গাড়ী একদম মানে গছ পৰি আছে, বতাহ ধুমুহা। তো আমি এতিয়া এইটো ছাইডে আহিছিলোঁ, তো আমি এতিয়া আকৌ ৰিটাৰ্ণ হৈ বেলেগ এটা ৰাস্তা দি যাব লাগিব। গোটেইবোৰ বাঁহ গছ এইবোৰ পৰি আছে বুলি কৈছে, আৰু আধা ঘণ্টামান লাগিব। আমি ৰৈ নাথাকোঁ আৰু, আমি বেলেগ ফালে এতিয়া গাড়ীখন গৈ আছে, তো বেলেগ ফালে যাওঁ। সেয়া জাষ্ট ঘৰ পাইছোঁহি লাহেকৈ আৰু। চ' গাইজ, এতিয়া একদম ট্ৰেডিশ্যনেল ড্ৰেছ লগাই ল'লোঁ এনেদৰে। এতিয়া চাওঁ কি কি কাম কৰোঁ, কি কি বনাম, কি কি কৰোঁ, আপোনালোকক চব দেখাই যাম, তো আপোনালোকে চাই যাম। চ' গাইজ, এয়া মোৰ সৰু জা দেই, তাই আগতে আহিলে, দুজনীয়ে শিৱসাগৰতে থাকোঁ পিছে, খালি বেলেগ বেলেগকৈ থাকোঁ বাৰু। তাই ফুকন নগৰত, আমি হ'লোঁ ONGC কলনি, তো তাই তাতে টিচাৰ কৰে। তাই আহিলে আজি দুদিন, বৃহস্পতিবাৰে আহিলে নে কেতিয়া আহিলে? তাই বৃহস্পতিবাৰে আহিলে, আমি আজি আহি পাইছোঁ। এইফালে খানা বনি আছে, এতিয়া ভাত খাম। আৰু ডাঙৰ জাজনী বেলেগ ফালে ফুৰিব গৈছে, তাইক পাছত দেখাম বাৰু। এইফালে মই এতিয়া মাছ ফ্ৰাই কৰি লৈছোঁ, এইফালে এতিয়া খাবলৈ মাছ বনাইছোঁ। তো আজি গাঁৱৰ ঘৰৰ পৰা ভিডিঅ' পাই থাকিব, এয়া আমাৰ পাকঘৰ এনেকৈ। ঠিক আছে, এতিয়া আমি ভাত খাই ল'ম। এইফালে এইবাৰ বেটাহঁতে ভাত খাই লৈছে, তাৰপিছতে আমিও খাম এতিয়া। এয়া মোৰ জাহাজনীয়ে ঢেঁকি দিছে, মই এইফালে চালিব লাগিব। চ' গাইজ, আমি পুৰা ঢেঁকি দি আছোঁ এইফালে, পিঠা খুন্দিছোঁ, পিঠা বনাম। কালিলৈ সকাম আছে আলহীক খোৱাবলৈ, পিঠা বনাম বুলি, সেইটো কাৰণে এতিয়া ঢেঁকীত আমি পিঠা খুন্দি আছোঁ। গাইছ, আমি পিঠা খুন্দি আহিলোঁ, আমাৰ এইফালে টুপি পিন্ধাজনী ওলাইছে দেই, ভাল ছোৱালী। ব'লক এতিয়া পিঠা বনাওঁগৈ। মই এতিয়া তেল পিঠা বনাইছোঁ, এনেদৰে এনেকৈ বনাই আছোঁ। আন্ধাৰ হৈছে, কাৰেণ্ট নাই, যিহে বতাহ ধুমুহা, ইয়াত কাৰেণ্টে নাই, এতিয়ালৈকে অহাই নাই। এটা বাল্ব জ্বলি আছে, লাইট এটা জ্বলি আছে, আমাৰ অকণমানি পাৰ পোৱালি দুটা আনিলে, এইফালে এটা আছে, এইটো খাবই নাজানে কেনেকৈ, ক'ৰ পৰা ক'ত পালে মামনি? এয়া এতিয়া এনেকৈ খুৱাইছে। এইফালে তেল পিঠা হৈছে আৰু, আন্ধাৰ আন্ধাৰকৈ আজি বনাইছোঁ দেই, পোহৰি মানে এইখিনি ঘিলা পিঠা বনাম। এইবাৰ সেই কাৰেণ্টটো আহিছে, চুজে চুজে চুজে। অ
I don't wanna say anything. Cause if I do, I might say. Hello guys, next day, good morning. Oh no. So keep my mouth short enough.